বন্ধুসকল, স্বাস্থ্য বিভাগৰ ৰেজাল্ট যিহেতু এতিয়ালৈকে যিহেতু মুকলি কৰা নাই, আৰু ৰেজাল্টটো মুকলি কেতিয়া কৰিব সেই সম্বন্ধে আজি আপোনালোকক জনাম। আৰু আপোনালোকে ভিডিঅ'টো চাই থাকিব। ইয়াতে যিটো চাই আছে আপোনালোকে, এইখন আছিলে যিটো স্বাস্থ্য বিভাগৰ গ্ৰেড ফ'ৰ ৰেজাল্টৰ নোটিচ, আৰু ৰেজাল্টটো দি দিছিলে। আৰু ইয়াতে আপোনালোকে কমেই পাইছিলে কি এজন কেণ্ডিডেটে 4-5, 15-20 মান পদ দখল কৰি ৰাখিছিলে। আৰু ইয়াতে মুঠ কেণ্ডিডেট আপোনাৰ পাছ কৰিছিলে প্ৰায় 1100 কেণ্ডিডেটে পাছ কৰিছিলে, আৰু ইয়াতে পদৰ সংখ্যা আছিলে 2000 মান। কিন্তু ইয়াতে যিহেতু ফাইনেল ৰেজাল্টটো এতিয়ালৈকে দিয়া নাই, আৰু এই ফাইনেল ৰেজাল্টত কিমান কেণ্ডিডেট পাছ কৰিব সেইখিনিও মই কৈ আছোঁ। তাতে যিহেতু এটা কেণ্ডিডেটৰ বিপৰীতে 2-3, 4-5 মানলৈকে যিহেতু আপোনাৰ তাতে ছিলেকশ্যন কৰিছিলে, আৰু ইয়াৰ পৰা মাথোন এজন কেণ্ডিডেটে পাছ কৰিব, মানে এটা পোষ্টৰ বিপৰীতে 5 জন যদি ছিলেকশ্যন কৰিছিলে তেতিয়াহ'লে এজনে চাকৰি পাব আৰু 4 জনে নাপায়। তো এনেকুৱা কেণ্ডিডেট আছিলে প্ৰায় আপোনাৰ 30-40 ৰোল নম্বৰ আছিলে, মানে অভাৰলেপিং, মানে এটা পোষ্টৰ বিপৰীতে আপোনালোকে এওঁলোকে কি কৰিছিলে, মানে এনেকুৱা ৰোল নম্বৰে 10-15-20 পদ দখল কৰিছিলে। তো এনেকুৱা ৰোল নম্বৰ আছিলে 30-40, মানে এখেতসকলৰ চাকৰিটো কনফাৰ্ম, মানে 40-50 জনৰ চাকৰি কনফাৰ্ম। আৰু তাৰপিছত আপোনাৰ মানে যিমান 1100 মান পাছ কৰিছিলে, ইয়াৰে কিমান পাছ কৰিব, ইয়াতে প্ৰায় আপোনাৰ 500 মান পাছ কৰিব। ইয়াতে চাকৰি কিমান হ'ব, 600 মানৰ চাকৰি হ'ব। ইয়াতে চাব আপোনালোকে গম পাব, 500-600 মানৰ চাকৰি হ'ব স্বাস্থ্য বিভাগৰ যিটো গ্ৰেড ফ'ৰ ৰেজাল্ট আছিলে ফাইনেল ৰেজাল্ট। আপোনালোকে 500-600 জনৰ ৰোল নম্বৰ পাব ফাইনেল ৰেজাল্টত, চাব আপোনালোকে। আৰু এই ৰেজাল্টটো আপোনালোকে আজি নোটিচ পাব, অহাকালি ৰেজাল্টটো দি দিব, আৰু সেই ৰেজাল্টৰ নোটিচ আপোনালোকে আজি পাই যাব। আৰু এই ৰেজাল্টটো আপোনালোকে দিনৰ 11 বজাত পাব পাৰে, যিহেতু মুখ্যমন্ত্ৰী মহোদয়ে যেতিয়ালৈকে টুইট কৰি দিব আপোনালোকে গম পাই যাব। ঠিক আছে, তো এইখিনি আপোনালোকক জনোৱাৰ আছিলে। ধন্যবাদ।